দেখব আৰু এই মুহূৰ্তত হিমন্ত বিশ্ব শর্মাৰ বক্তব্য শুনাই লৈছো। কেবখনক বিৰোধিতাই কৰি আছে কোনে জানে, মাক বাপেকৰ চিন্তাধাৰাটো আৰু বিধায়কৰ চিন্তাধাৰা একে নহয়। তাততো বিধায়কজনৰ ঘৰ নহয়, কোনোবা দাদায়েকৰ ঘৰত থাকে, কোনোবা মাকৰ ঘৰত থাকে, তো কিহৰ কাৰণে গৈ পেলাই তাতে পোষ্টাৰ লগাব লাগে বোলে এ জি পি অফিচটো ভাঙি যাওঁ। যোৱাবাৰ যেতিয়া অতুল বৰা কেশৱ মহন্তই বিৰোধখন বিৰোধিতা কৰিলে পঞ্চায়ত লোকসভা ইলেকশ্যনত, এইসকলে তেওঁলোকক সহায় কৰিব লাগিছিল নে নাই? গছত উঠাই গুড়িটো তলত কাটি দিলে, এতিয়া কৈছে কেব কিয় বিৰোধিতা কৰে, তোমালোক কলংকিত। আরে আজি হীরেণ গোহাঁই উদারিত ভরালি হরে কৃষ্ণ ডেকাই ডিটারমাইন করব নেকি কোন কলঙ্কিত আর কোন কলঙ্কিত নহয়? আমি লাখ লাখ ভোট জিকি অহা মানুষবুর লেথু সিঙা বেঙেনা, আর তেওঁলোকে যার কোনো ইলেকশনত উঠা নাই, কোনো মানুষের ঘরত না যায়। কালি এজনে মোক কৈ আছে ৰাতিপুৱা মৰ্নিং ৱাকত খোজ কাঢ়োতে কোনোবাই ক'লে ছাৰ ভালে আছেনে, বোলে মৰ্নিং ৱাকত মই কাৰো লগত কথা নাপাতোঁ। এটা সেই মানুহবিলাক অসমৰ গাৰ্জেন হ'ব। কালি মোৰ পি ডাব্লিউ ডিৰ এজন উচ্চস্তৰীয় বিষয়াই মোক ক'লে যে ছাৰ ৰাতিপুৱা গোহাঁই ছাৰক গৈ মাত দিলোঁ যে ছাৰ ভালনে, গোহাঁই ছাৰে ক'লে মই মৰ্নিং ৱাকত কাৰো লগত কথা নাপাতোঁ, গেজেটেড অফিচাৰ। এটা সেই মানুহবোৰ অসমৰ গাৰ্জেন, আৰু ৰাতিয়ে দিনে আমি ঘূৰি ফুৰিছোঁ, কাম কৰি আছোঁ, ভালে বেয়াই ক'ৰবাত ৰাস্তা চাফা কৰিছোঁ, ক'ৰবাত মেডিকেল পাতিছোঁ, ভালে বেয়াই ভুল হ'ব পাৰে, শুদ্ধ হ'ব পাৰে, আমিবোৰ লেথুচিঙা বেঙেনা হয় নেকি?